সবে কইলে যে মও গয় দি আমার কলেন নাকো কালি আতে ফোন কইছিল কিন্তু কলেন নাই কিল ফোন তো নট এসেবল হইছিল নালে বাহির বাদনত দুনিয়াকে বিষ্ণু রাভা গীত এটা মই পরিবেশন কবলে দিমুলি ভাবিছিল কিন্তু দেখাত অভাব নাই আর না আর কান তো মুখস্থ নাই দিন হোক আজি গোটে দিনটো দেখাতে হারমোনিয়ামৰ লগতে কুৰাছৰ ক্ষেত্ৰ দেখাতে সহায় কৰিলে লগতে বিদ্যালয়ৰ প্ৰধান শিক্ষক বা সকলোকে মই ধন্যবাদ জনাইছো তেখেতসকলৰ সহায়ৰ কাৰণে বাইদেউসকলৰ পৰা ধৰি আচ্ছা এতিয়া মনে মনে যদি থাকা মই কিবা এটা শুনাওঁ যদি মনে মনে থাকিবা তেতিয়া কিবা এটা শুনাওঁ কাৰণ কি হয় যদি মনে মনে নাথাকা তেতিয়া গম নাপাবা কি শুনিলা শুনিবলৈ মন আছে আচ্ছা আমাৰ বিৰিঞ্চি কুমাৰ ভট্টাচাৰ্যই এটি সুন্দৰ কবিতা লিখিছিলে বিষ্ণু প্ৰসাদ ৰাভাৰ ওপৰত এতিয়া ধৰা আজি 20 তাৰিখ আহিল কাৰণে আমি মনত পেলালো বাকীকেইটা দিন আমি বিষ্ণুমা মনত পেলা জানো আচ্ছা তেওঁ কি লিখিছিলে অলপ শুনিবানে মন দি শুনিবা ন শুনাওনে পাহৰণিৰ গাড়ীৰ চেপাত বিষ্ণু ৰাভা মৰিল পাহৰণিৰ গাড়ীৰ চেপাত বিষ্ণু ৰাভা মৰিল পাহৰণিৰ গাড়ীৰ চেপাত ৰাস্তা পাৰ হওঁতে বিষ্ণু ৰাভা মৰিল যিদৰে এদিন ফ্ৰান্সৰ ৰাস্তাত গাড়ীৰ খুন্দাত মৰিল এলবেয়া কামু 20 জুন 12 ঘণ্টাৰ আয়ুস লৈ আহে তেওঁ কিছু ধূপ কিছু ফুল বিক্ৰী হয় সেইদিনা অৰঙে দৰঙে সন্ধ্যা এজাক জোনাকীয়ে ঘেৰি থাকে তেওঁৰ ছবিখন সিহঁতৰো আয়ুস 12 ঘণ্টা সেইদিনা ভাষণবোৰ শুনিলে এনে লাগে আকাশখনক কোনোবাই গঢ়া জলৰেহে ধুৱাইছে ইউকেলিপ্টাছ গছবোৰত লিখি দিয়া হৈছে ৰুদ্ৰমুগ্ধ জীৱনৰ গান বিষ্ণু ৰাভাটো তেনেকুৱাই য'তেই মৰুভূমিখন ত'তেই ফুলৰ আগমন জন্মভূমিৰ চৰণধ্বনি তেওঁৰেই কাণত প্ৰথম পৰিছিল তেওঁৱেই প্ৰথম ৰক্ত ৰঙা মহাল জ্বলাইছিল নীল ৰুমালেৰে কপালৰ পৰা তেওঁৱেইটো প্ৰথম শ্ৰমিকৰ ঘাঁহ মুচি দিছিল তেওঁৱেইটো প্ৰথমে ঘৰে ঘৰে চৰাইৰ গান ঘৰে ঘৰে ফিৰাই আনিছিল অথচ তেওঁৰ এই হৃদয়ৰ আলোকিত ঝংকাৰ প্ৰেমৰ পুলকিত উন্মেষ কাৰুকাৰ্যৰে ভৰা তাণ্ডৱ নৃত্যৰ পদধ্বনি চিয়াহীৰ বৰণ সলাই সলাই লিখা মুক্তিৰ গান আজি পাহৰণিৰ কুঞ্জ কুঞ্জ এন্ধাৰৰ গৰ্ভত 20 জুনৰ পাছত এই 20 জুনৰ পাছত ফুলবোৰ মৰহি যাব এই 20 জুনৰ পাছত ফুলবোৰ এই তোমালোকে দেখি থকা এই ফুলবোৰ কি হ'ব মৰহি যাব আৰু জোনাকীবোৰ গুচি যাব ফটোখন সাহিত্য সভাই প্ৰকাণ্ড পেৰাটোত পেৰা মানে কি বাকচ প্ৰকাণ্ড পেৰাটোত ভৰাই থ'ব তাৰ পাছত পাহৰণিৰ গাড়ীৰ চেপাত ৰাস্তা পাৰ হওঁতেই বিষ্ণু ৰাভা মৰি থাকিব গতিকে প্ৰত্যেক দিনাখনে আমি বিষ্ণু ৰাভা দিৱস পাতোঁ প্ৰত্যেক বছৰতে আমি চাকি জ্বলাওঁ ধূপ দিওঁ ধুনীয়া ধুনীয়া ভাষণ নাচ গান চব কৰোঁ কিন্তু তেখেতৰ আদৰ্শ সেই আমি পাহৰি যাওঁ সেইকাৰণে তেখেতৰ চব বস্তু পাহৰি গৈছোঁ আমি হয়নে সেইকাৰণে বীৰিঞ্চি কুমাৰ ভট্টাচাৰ্যই লিখিছিলে এতিয়া আহিছোঁ বঁটা বিতৰণী সভালৈ বঁটা বিতৰণী আমি প্ৰদান কৰিম